Hello everyone, Delta Maths YouTube channel to oinota video le punobar swagotam janaisu moi Dibbojori hoike. So aji ei video tu tumalogor logot BSc second semester real analysis paper khona eta important theorem discuss korim. Aru ei theorem tu mok ejon student e WhatsApp ot message kori belai disile aru etu eta exercise hisapeo tumaloke lobo para. Thik ase aru ei jitu question hoy bahut important hoy exam ot ohar khubei chance ase. So tumaloke video tu bhalke মনোযোগ দি পেলাই ভালকে চাবা শেষলৈকে চাবলৈ যত্ন কৰিবা ঠিক আছে আৰু লগতে তোমালোকে স্কিপ কৰি ভিডিওটো নাচাবা নহলে তোমালোকে যিবোৰ মেইন যিবোৰ ইনহাৰেন্ট কনসেপ্ট আছে সেই কনসেপ্টবোৰ তোমালোকে মিস কৰি যাবা সো ভিডিওটো লাষ্টলৈ শেষলৈ ধুনিয়াকে স্কিপ নকৰাকে মনোযোগ দি পেলাই ধুনিয়াকে চাবা ঠিক আছে সো বিফৰ গোইং টু এক্সপ্লেইন দ্য proof of this theorem মই ফাৰ্স্ট তোমালোকক এটা ইম্পৰ্টেন্ট কনসেপ্ট দি লব বিচাৰিছো ৰিয়েল এনালাইসিস আৰু সেই কনসেপ্টটো হৈছে এপসাইলন নেইবাৰহুড ঠিক আছে So I hope তোমালোকে এই কনসেপ্টৰ বিষয়ে পঢ়িছা আৰু কলেজত স্যাৰ বাইদেউ সকলে পঢ়াইছে সো ষ্টিল মই তোমালোকক অলপ সহজ ভাবে এপসাইলন নেইবাৰহুড কি হয় তোমালোকক বুজাই দিবলৈ ট্ৰাই কৰিম আৰু ইয়াৰ পাছতে তোমালোকক সেই যেটো থিওৰাম মূল্য ৰিকুৱেষ্ট কৰিছিল ষ্টুডেন্ট এজনে সো সেই থিওৰামটো তোমালোকক মই ধুনিয়াকৈ আজি এই ভিডিওটোৰ জৰিয়তে বুজাই দিবলৈ যত্ন কৰিম ঠিক আছে সো এপসাইলন নেইবাৰহুড কি হয় তোমালোকে ফাৰ্স্ট তোমালোকে জানিবা ঠিক আছে একচুয়ালি এই নেইবাৰহুড শব্দটোৰ অৰ্থ তোমালোকে প্ৰায় যদি ম্যাথমেটিক্যাল কনসেপ্ট যদি তোমালোকে ম্যাথমেটিক্যাল কনসেপ্টৰ লগত ডিল নকৰাকে তোমালোকে ডাইৰেক্টলি তোমালোকে নেইবাৰহুড কি হয় বুলি বলে তোমালোকে যদি ভালকে বুজিবলৈ যত্ন কৰা তেনেহলে তোমালোকে এটা কথা জানিবা নেইবাৰহুড মিন্স ওচৰ চুবুৰীয়া ৰাইট সো ইয়াটো ৰিয়েল এনালাইসিসৰ নাম্বাৰ সিস্টেম লগত ৰিলেট কৰি পেলাই যদি তোমালোকে নেইবাৰহুডৰ কনসেপ্ট তো পঢ়িবলৈ যোৱা একচুয়ালি এই নেইবাৰহুড বুলি ক'লে তোমালোকে যি ওচৰ চুবুৰীয়া কথাটো তোমালোকে বুজিবলৈ পৰা সেই একেটা কথাই ইয়াটো তোমালোকে এপ্লাই কৰিব পাৰা বা ইয়াটো তোমালোকে একে ধৰণে কথাখিনি তোমালোকে বুজিব পাৰা ঠিক আছে সো নেইবাৰহুড আমি ইয়াতে পঢ়িম তোমালোকৰ ৰিয়েল এনালাইসিস সেকেন্ড সেমৰ যিখন ৰিয়েল এনালাইসিস ইয়াতে নেইবাৰহুডৰ লগত ৰিলেট কৰি পেলাই আমি যিখিনি কথা পঢ়িম বেসিক্যালি ইট ডিলস উইথ দ্য নেইবাৰহুড অফ এ পইণ্ট ৰাইট এটা সাপোজ এটা পইণ্ট আছে যিকোনো এটা পইণ্ট বুলি ক'লে যিকোনো এটা নাম্বাৰৰ কথা ৰিয়েল লাইনত এটা নাম্বাৰৰ কথা আমি যদি কনসিডাৰেশন লওঁ সাপোজ x ইজ এনি আৰবিট্ৰাৰি ৰিয়েল নাম্বাৰ ঠিক আছে x belongs to r এতিয়া চোৱা এই x ৰ নেইবাৰহুডৰ কথা ক'লে আমি কি বুজিম সো ইয়াৰ ওচৰ চুবুৰীয়া পইণ্ট বিলাক সো with by taking some radius আমি ইয়াৰ ওচৰ চুবুৰীয়া পইণ্টছ বিলাক চাম that means x ৰ ৰাইট হ্যান্ড সাইডৰ একদম ওচৰতে লাগি থকা পইণ্টছ বোৰ কি হয় সো এইবোৰ পইণ্টছ কি হয় বা ইয়াৰ ওচৰৰ চুবুৰীয়া পইণ্ট বিলাক বাওঁফালে যিবোৰ পইণ্টছ লগ লাগি আছে তো তাকে আমি নেইবাৰহুড বুলি কম ঠিক আছে একচুয়ালি যদি আমি ক'বলৈ যাওঁ নেইবাৰহুড অফ এ পইণ্ট বুলি ক'লে কি হয় বুলি ক'লে আমি যদি আমি বুজিবলৈ চেষ্টা কৰোঁ সেই কথাটো তোমালোকে কেনে ধৰণে বুজিব পাৰা যে একচুয়ালি এই পইণ্টটোৰ নেইবাৰহুড বুলি ক'লে তোমালোকে এটা সেটৰ কথা তোমালোকে বুজিব পাৰা দ্যাট মিন্স এটা ওপেন ইন্টাৰভেলৰ কথা বুজিব পাৰা দ্যাট মিন্স নেইবাৰহুড অফ এ পইণ্ট যদি x বুলি বলে কোৱা যায় তেতিয়াহলে তোমালোকে কি বুজিবা যে ইট ইজ নাথিং বাট এ সেট আৰু সেই সেটটোত কোনবোৰ মেম্বাৰ থাকে সেই তোমালোকে কথাবোৰ জানিব লাগিব সেই সেটটোত কোনবোৰ মেম্বাৰ থাকে এতিয়া চোৱা এই x টোৰ নেইবাৰহুড বুলি ক'লে তোমালোকে ম্যাথমেটিক্যালি ইয়াৰ সিম্বলটো কেনেকৈ ডিনোট কৰা হয় ঠিক আছে ইয়া ম্যাথমেটিক্যালি সিম্বলটো কেনেকৈ ডিনোট কৰা হয় মই ফাৰ্স্ট তোমালোকে সেই ইয়াৰ ষ্ট্ৰাকচাৰটো দ্যাট মিন্স মই যে কৈছো তোমালোকক যে x পইণ্টৰ নেইবাৰহুড বুলি ক'লে আমি এটা সেট বুজো দ্যাট মিন্স এটা ওপেন ইন্টাৰভেল বুজো সেই ওপেন ইন্টাৰভেলটোৰ জেনেৰেল ষ্ট্ৰাকচাৰটো কি হয় তোমালোকে সেই ফাৰ্স্ট তাৰ লগত ইন্ট্ৰোডিউস হৈ লোৱা তাৰপিছত মই আৰু ডিটেইলছ এই বস্তুটো মই তোমালোকক বুজাই দিবলৈ ট্ৰাই কৰিম ঠিক আছে সো v suffix epsilon x so epsilon neighborhood of this point x বুলি কোৱা লগে তোমালোকে এই জিয়াৰ ম্যাথমেটিক্যাল যেটো নোটেশন হয় এনেকৈ দিয়া যায় v epsilon x ঠিক আছে আৰু ইয়াক আমি লিখো কেনেকৈ সো ইট ইজ নাথিং বাট এ ওপেন ইন্টাৰভেল মই কৈছো যে এটা ইন্টাৰভেল ডিনোট কৰে আৰু সেই ইন্টাৰভেলটো কি হয় x - epsilon x + epsilon এতিয়া চোৱা এই কথাখিনি তোমালোকে যদি ৰিয়েল লাইনত চোৱা তো ৰিয়েল লাইনডালত x বুলি কোৱা লগে x পইণ্টৰ নেইবাৰহুড বুলি কোৱা লগে তোমালোকে এপসাইলন এটা যিকোনো এটা পজিটিভ নাম্বাৰ যদি কনসিডাৰ কৰা তেনেহলে সেই পজিটিভ নাম্বাৰটোৰ জৰিয়তে যিকোনো পজিটিভ নাম্বাৰ ফৰ এভৰি এপসাইলন তোমালোকে এপসাইলনটো চেঞ্জ কৰি ডিফাৰেন্ট নেইবাৰহুড x ৰ কাৰণে ক্ৰিয়েট কৰিব পাৰিবা আৰু ইয়াকে ৰেডিয়াস বুলি কোৱা হয় ইয়াতে এপসাইলনটো কি বুলি কোৱা হয় ৰেডিয়াস বুলি কোৱা হয় এই ইন্টাৰভেলটোৰ ইয়াৰ ৰেডিয়াস বুলি কোৱা হয় ঠিক আছে আৰু x টো কি হয় সেন্টাৰ বুলি কোৱা হয় ঠিক আছে এইখিনি কথা তোমালোকে মনত ৰাখিব লাগিব এতিয়া চোৱা এই x - epsilon বুলি কোৱা লগে তোমালোকে এই x ৰ লেফট হ্যান্ড সাইডৰ পইণ্টছবোৰ পাই যাবা একদম x ৰ লগতে x ৰ ওচৰতে লগ লাগি থকা x ৰ বাওঁফালে থকা পইণ্টছ বিলাক তোমালোকে পাব পাৰা ঠিক আছে এগেইন x + epsilon বুলি ক'লে
তো এক্সৰ ৰাইট হেণ্ড সাইডৰ একদম ওচৰতে লগ লাগি থকা পইণ্টছবোৰ তোমালোকে পাব পাৰা আৰু ইয়াক কেনেকৈ আমি ৰিয়েল লাইনত কেনেকৈ আমি দেখাওঁ x প্লাছ এপচাইলন x মাইনাছ এপচাইলন এতিয়া তোমালোকে এটা কথা জানা আগতেও শিকিছা যে ওপেন ইন্টাৰভেল বুলি ক'লে তোমালোকে সেট ষ্ট্ৰাকচাৰত কেনেকৈ লিখিছিলা তোমালোকে পঢ়িছিলা যে এটা পইণ্ট y belongs to the open interval a বুলি ক'লে তোমালোকে কি পঢ়িছিলা এই ওপেন ইন্টাৰভেল a b যিকোনো এটা আৰ্বিট্ৰেৰী ওপেন ইন্টাৰভেল ৰিয়েল ওপেন ইন্টাৰভেল যদি তোমালোকে লোৱা ইয়াতে যদি এটা পইণ্ট y কন্টেইন কৰা বুলি কোৱা হয় তেতিয়াহ'লে তোমালোকে কি বুজিছিলা যে এই পইণ্টটো y টো কি হৈ আছে a কে ডাঙৰ আৰু b কে সৰু অৰ্থাৎ ইয়াত সেইবোৰ পইণ্ট থাকিব ঠিক আছে ইয়াত সেইবোৰ পইণ্টছ থাকিব এই ওপেন ইন্টাৰভেল a b সেইবোৰ পইণ্টছ থাকিব যিবোৰ এই a কে ডাঙৰ বা b কে সৰু হয় তো সিমিলাৰ ৱেত এতিয়া চোৱা এই ওপেন ইন্টাৰভেলটো যিকোনো এটা পইণ্টছ তোমালোকে যদি লোৱা মানে যদি সাপোজ মই y is any arbitrary real number belongs to this this neighborhood that means epsilon neighborhood of x that means open interval কি x minus epsilon x plus epsilon বুলি কোৱাৰ লগে লগে কি বুজিবা যে ইয়াত সেইবোৰ পইণ্ট থাকিব that means ইয়াৰ কাৰণে ৰেষ্ট্ৰিকশনটো কি হ'ব যে ইয়াত সেইবোৰ পইণ্টছ থাকিব যিটো x minus epsilon কে ডাঙৰ আৰু x plus epsilon কে সৰু so this is the basic concept of a neighborhood of a point ঠিক আছে so এতিয়া তোমালোকে মই এটা এক্সাম্পল এটা দিম যেটো এক্সাম্পলৰ জৰিয়তে আৰু তোমালোকে সহজভাৱে এই কথাখিনি বুজিব পাৰিবা আয়ত্ত কৰিব পাৰিবা যে এতিয়া এপসাইলন নেইবাৰহুড অফ এ পইণ্ট যিকোনো এটা পইণ্ট বুলি কোৱাৰ লগে তোমালোকে কি বুজিব লাগিব ইট ইজ নাথিং বাট দ্য ইন্টাৰভেল x minus epsilon x plus epsilon here if we consider any point to this interval that point must be কি হ'ব লাগিব greater than x minus epsilon আৰু less than x plus epsilon হ'ব লাগিব এতিয়া চোৱা epsilon to any arbitrary positive number right এতিয়া চোৱা epsilon to আমি চেঞ্জ কৰি আমি কি কৰিব পাৰো epsilon to চেঞ্জ কৰি that means এই radius to যাক radius বুলি কোৱা হয় epsilon to যিকোনো আমি নাম্বাৰ কনসিডাৰ কৰি পজিটিভ নাম্বাৰ ৰিয়েল নাম্বাৰ কনসিডাৰ কৰি আমি এই কি কৰিব পাৰো এই ইন্টাৰভেলটো সৰু ডাঙৰ আমি কৰিব পাৰো ৰিয়েল লাইনত ঠিক আছে বা আমি এই ইন্টাৰভেলটো আমি differently আমি কনস্ট্ৰাক্ট কৰিব পাৰো ঠিক আছে তো আমি ডিফাৰেন্ট মানে দ্যাট মিন্স মই ক'ব বিচাৰিছো ডিফাৰেন্ট এপসাইলন নেইবাৰহুড আমি কনস্ট্ৰাক্ট কৰিব পাৰো বাই varying the epsilon varying the radius that is the positive number right so এতিয়া হৈছে এটো এপসাইলনৰ কনসেপ্ট এতিয়া তোমালোকক এটা এক্সাম্পল দিম যেটো এক্সাম্পলৰ জৰিয়তে এই কথাখিনি তোমালোকে ভালকে আয়ত্ত কৰিব পাৰিবা সাপোজ x যিকোনো এটা পইণ্ট আমি কনসিডাৰ কৰিছো say 3 ঠিক আছে আমি x কনসিডাৰ কৰিছো যিকোনো এটা ৰিয়েল নাম্বাৰ আমি কনসিডাৰ কৰিছো 3 এটা তোমালোকে সাপোজ কনস্ট্ৰাক্ট কৰিব লাগে আমি এপসাইলন যিকোনো এটা এপসাইলন লৈ লৈছো ৰাইট সো এপসাইলন সে আমি হাফ লৈছো সো আমি ল'ব পাৰো সো তোমালোকে ভাবিব পাৰা যে স্যাৰ আপুনি হাফ লৈছে মই 1/4 ল'ব নোৱাৰো নেকি সো ডেফিনেটলি ল'ব পাৰিবা 1/4 লৈ তোমালোকে কনস্ট্ৰাক্ট কৰিব পাৰা সো ফৰ এভৰি এপসাইলন greater than 0 you can construct an epsilon neighborhood right so epsilon equal to half যদি লৈ লোৱা তেতিয়া হলে epsilon equal to half হল ললে v epsilon x that means a particular point 3 কাৰণে তোমালোকে epsilon neighborhood কেনেকৈ কনস্ট্ৰাক্ট কৰিব পাৰা by the definition of epsilon neighborhood তোমালোকে কি লিখিব লাগিব so x minus epsilon and x plus epsilon that is v half that means 3 এটো উলিয়াব লাগে তো কি হ'ব x ৰ ভ্যালুটো কিমান 3 minus half then 3 plus half ঠিক আছে so 3 minus half means 2.5 then 3 plus half means 3.5 that means তোমালোকে ৰিয়েল লাইনত যদি সোৱা এই 3.2 নেইবাৰহুড কি হ'ব 2.5 আৰু 3.2 নেইবাৰহুড হ'ব সেই সেটটো যেটো সেটত মেম্বাৰছবোৰ কাৰ মাজত লাই কৰে 2.5 আৰু 3.5 ৰ মাজত লাই কৰে সো ইন দ্য সিমিলাৰ ওয়ে তোমালোকে ডিফাৰেন্ট এপসাইলন লৈ পেলাই তোমালোকে যিকোনো এটা পইণ্টৰ কাৰণে এপসাইলন নেইবাৰহুডটো কনস্ট্ৰাক্ট কৰিব পাৰা ঠিক আছে সো দিস ইজ দা কনসেপ্ট অফ এপসাইলন নেইবাৰহুড এতিয়া আমি মই যেটো থিওৰামৰ কথা অলপ আগতে কৈছিলো সেই থিওৰামটো তোমালোকক মই ধুনিয়াকে এক্সপ্লেইন কৰি দিম আৰু তোমালোকে সহজভাৱে সেই থিওৰামটো ধুনিয়াকে বুজি পাবা ঠিক আছে সো থিওৰামটো ভালকে মন কৰা থিওৰামটো দিয়া আছে let x equal to xn এটা বহুত ডাঙৰ থিওৰাম নিচিনা লাগে বাট থিওৰামটো প্ৰুফটো বহুত ইজি হয় ঠিক আছে তো অলপ সহজভাৱে তোমালোকে কৰিব পাৰা ধুনিয়াকে মই বুজাই দিম এক্সপ্লেইন কৰি দিম xn be a sequence of real numbers let x belongs to r
be any real number, then the following statements are equivalent. That means আমি তলত যিবোৰ statement দিয়া আছে সেই statementবোৰ equivalent আমি দেখুৱাব লাগে ঠিক আছে আৰু equivalent দেখুৱা মানে সেইটোৱে কথাই কি মিন কৰে মই হেটো তোমালোকক বুজাই দি আছো তো ইন ডিটেইলছ মই এক্সপ্লেইন কৰি দিম তোমালোকে ধুনিয়াকে এক্সামত আহিলে এই থিওৰামটো প্ৰুফটো লিখিব পাৰিবা ঠিক আছে সো এ statement number 8 কি দি আছে x converges to x statement b কি দিয়া আছে for every epsilon greater than 0 there exists a natural number k such that for all n greater than equal to k the terms xn satisfy xn minus x less than epsilon for all n greater than equal to k and statement number c কি দিয়া আছে তোমালোকে ভালকে মন কৰা c দিয়া আছে for every epsilon greater than 0 there exists a natural number k such that for all n greater than equal to k the terms xn satisfy x minus epsilon less than xn less than x plus epsilon ঠিক আছে তো লাস্ট যেটো স্টেটমেন্ট হয় কি হয় মই তোমালোকক দি আছো যে লাস্ট স্টেটমেন্ট নম্বৰ d কি দিয়া আছে statement number d দিয়া আছে for every epsilon neighborhood nbd means neighborhood v epsilon x v suffix epsilon x that means epsilon neighborhood of x বুলি দিয়া আছে ইয়াতে যত radius হয় epsilon আর center হৈছে x of x there exists a natural number k such that for all n greater than equal to k the terms xn belongs to p epsilon x এটা সোয়া তোমালোকে ভালকে থিওরামটো স্টেটমেন্ট কিটা ভালকে ফার্স্ট মন কৰা কি কৰিব দিছে একচুয়ালি সো আমাক থিওরামটো দিয়া আছে কি যে let xn be a sequence of real numbers that means eta sequence dia ase real sequence which is a real sequence right eta real sequence dia ase to bhalke mon kora je xn be a sequence of real numbers let x belongs to r eta real sequence dia ase that means eta sequence define kora ase set of real number aru x eta any real number kotha consideration loise then the following statements are equivalent that means tolot dia jikita statement dia ase statement number a b and c and lastly d এটা আমাক ইকুইভ্যালেন্ট দেখাব দিছে ঠিক আছে সো ফার্স্ট লুক এট দ্য ফার্স্ট স্টেটমেন্ট x is converges to x that means a sequence to x means কি a sequence to x এর কথা বুঝোৱা হৈছে যে এই সিকোয়েন্সটো কোলে কনভার্জ কৰা দেখা আছে x লৈ কনভার্জ কৰিব বুলি পেলাই দিয়া আছে স্টেটমেন্ট নম্বৰ 1 8 ঠিক আছে স্টেটমেন্ট নম্বৰ b দি আছে তো স্টেটমেন্ট নম্বৰ b টো যদি তোমালোকে অবজার্ভ কৰা তোমালোকে দেখিবা যে this is nothing but the definition of convergence of a sequence that is for every epsilon greater than 0 there exists a natural number k such that for all n greater than equal to k the terms of the sequence xn satisfy this relation xn minus x which is less than epsilon for all n greater than equal to k অর্থাৎ দিয়া আছে যে প্রত্যেকটো এপসাইলনৰ কাৰণে যদি আমি ইয়াতে at least অতি কমে যদি এটা natural number existence পাওঁ which is k আৰু যাতে কি দিয়া আছে n greater than for all n greater than equal to k that means আমাক actually দিয়া আছে কি যে আমি n equal to k এই natural number টোৰ পৰা যেটো natural number existence পাওঁ k সেই natural number টোৰ পৰা start কৰি পলাই পাছৰ natural infinite numbers of natural number বাবে যদি sequence of term বোৰে that means xn এ যদি a inequality satisfy কৰে that is mod of xn minus x less than epsilon a inequality যদি satisfy কৰে that means আমি ক'ব পাৰো the sequence xn is converges to x so basically it is the definition of the convergence of sequence right so first statement to dia ase x converges to x second statement to dia ase
convergence of a sequence or definition to third statement to ki koi ase say for every epsilon greater than 0 there corresponds a natural number k such that for all n greater than equal to k the terms of the sequence x satisfy this relation. That means protect to ami epsilon greater than 0 karone protect to epsilon greater than 0 babe protect to positive number babe jodi ami eta oti komi eta natural number exists pau which is nothing but k jar babe sequence or term bur jodi কি হয় ইয়াত কি দিয়া আছে সিকোয়েন্সৰ টার্মবোৰ যদি এই দুটা পার্টিকুলার নাম্বাৰৰ মাজত থাকে দ্যাট মিন্স x - এপসাইলন আৰু x + এপসাইলনৰ মাজত থাকে তেতিয়া হলে সিকোয়েন্সৰ কনভারজেন্স বুলি কোৱা হয় বাট দ্যাট মিন্স দিয়া আছে ইয়াতে ইনডাইৰেক্টলি দিয়া আছে একচুয়ালি এটো এটা কি হয় সিকোয়েন্সৰ কনভারজেন্স অফ সিকোয়েন্সৰে ডেফিনিশন হয় একচুয়ালি সো ইনডাইৰেক্টলি একেটা কথাকে দিয়া আছে বাট ডিফারেন্ট ওয়েট দিয়া আছে ঠিক আছে এটা সোয়া স্টেটমেন্ট নাম্বার ডি দিয়া আছে যে for every epsilon neighborhood that means protect to epsilon or babe ami jodi different epsilon neighborhood bula construct koru that means for every protect to epsilon neighborhood or babe jodi ami oti komiu there exists at least one natural number k bili di ase and for all natural number n greater than equal to k jodi a epsilon neighborhood jodi xn to contain kori jay that means a epsilon neighborhood jodi sequence to term blocks belong kori jay tetiao ami ki kau sequence to convergent bili kau so basically these all statements are ki hoy ek statement re imply kore that means khetoi bostu amak dekhabo dise that means we need to show these all statements are equivalent that means protect to statement re ki imply kore sequence or convergence jitu kotha hoy convergence jitu criteria hoy khetoi imply kore that means ami basically etoi show koribo lage thik ase so এনেকে যদি আমাক স্টেটমেন্ট দিয়া থাকে ঠিক আছে এনেকে যদি আমাক কিছুমান স্টেটমেন্ট দিয়া থাকে যে আমাক শো কৰিব লাগে ম্যাথমেটিক্যাল কিছুমান স্টেটমেন্ট দিয়া থাকে and we need to show these statements are equivalent then আমি কেনেকে equivalent to আমি শো কৰিম সো তাৰ বাবে আমি equivalent শো কৰাৰ কাৰণে ক্ৰাইটেৰিয়া টো কি আমি কেনেকে শো কৰিব লাগে সেই টেকনিকটো মই তোমালোকক শিকাই দিছো তোমালোকে আগলৈ এনেকুৱা যদি স্টেটমেন্ট দিয়া থাকে তোমালোকে just using the basic concepts that means just using the concepts behind this all these statements তোমালোকে ইউজ কৰি পেলাই তোমালোকে সেই স্টেটমেন্ট বোৰ কেনেকৈ ইকুইভ্যালেন্ট হয় তোমালোকে শো কৰিব পাৰিবা ঠিক আছে সো এইকেইটা স্টেটমেন্ট তোমালোকে মনত ৰাখিব লাগিব আৰু এই স্টেটমেন্ট কেইটা তোমালোকে কেতিয়াবা কম্পিটিটিভ এক্সামত তোমালোকক সো মই ক'লো কি যে এই গুটেকেইটা স্টেটমেন্ট একে তেতিয়া কেতিয়াবা কম্পিটিটিভ এক্সামত তোমালোকক খুদি দিব পাৰে যে which one of the following is a statement for convergence of sequence তোমালোকে তেতিয়া কারেক্ট অপশনটো ক্লিক কৰোতে তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় ঠিক আছে সো তোমালোকে এটো লিখি লোৱা এতিয়া মই কেনেকে আমি এই স্টেটমেন্টখিনি ইকুইভ্যালেন্ট হয় এটো শো কৰিম ঠিক আছে মই এটো দেখাম তোমালোক ঠিক আছে সো proof to আমি start কৰিম before going to prove this আমি এতিয়া আমি কি কৰিম আমি এই proof to start কৰাৰ আগতে ফার্স্ট মই তোমালোকক দেখাইলম যে আমি স্টেটমেন্ট যদি ম্যাথমেটিক্যাল স্টেটমেন্ট দিয়া থাকে তেনেহলে আমি তাক কেনেকে ইকুইভ্যালেন্ট বুলি বলে আমি দেখাও সেই টেকনিকটো শিকাম দ্যাট মিন্স একচুয়ালি আমি কৰিব গৈ আছো কি যে স্টেটমেন্ট a টো আমি ট্ৰু বুলি ধৰি পেলাই আমি দেখাম স্টেটমেন্ট b is true statement a টোৱে ইমপ্লাই কৰে statement b that means statement a টো আমি ট্ৰু বুলি ধৰি পেলাই আমি দেখাম যে b is true that means b যেটো statement হয় হেতু আমি প্রুফ কৰিম ঠিক আছে সো statement a টো ট্ৰু বুলি ধৰি b টো আমি ট্ৰু বুলি বলে দেখাম নেক্সট কি দেখাম আমাক সাইড স্টেটমেন্ট দিয়া আছে গটিকে a টো ট্ৰু বুলি ধৰি b টো ট্ৰু দেখাম এগেইন b টো ট্ৰু বুলি ধৰি পেলাই আমি c টো দেখাম c টো ট্ৰু বুলি দেখাম এগেইন c টো ট্ৰু বুলি ধৰি পেলাই আমি d to true believe dekham that means statement a is true. By considering statement a is true we are going to show that the statement b is true again by considering statement b is true we are going to show statement c is true again by considering statement c is true and we are going to show the statement d is true and lastly by considering the statement d is true we are going to show that statement a is true ঠিক আছে সো এখিনিয়ে দেখাম বুজি পাইছা সো এইখিনি বস্তু আমি দেখাব লাগিব এতিয়া আমি প্রুফটো স্টার্ট কৰো আৰু প্রুফটো স্টার্ট কৰাৰ আগতে আৰু ফার্স্ট এটা ডেফিনিশন লিখি লম হেতু হৈছে সো বেসিক্যালি গুটেকেটা স্টেটমেন্টে কিহৰ কি ইমপ্লাই কৰি আছে মই কৈছো যে গুটেকেটা স্টেটমেন্টে একেখিনি কথাকে মিন কৰি আছে বাট ডিফারেন্ট ওয়েট লিখা আছে আৰু সেইখিনি কি ইমপ্লাই কৰি আছে যে কনভারজেন্স ক্রাইটেরিয়া অফ এ সিকোয়েন্স দ্যাট মিন্স এটা সিকোয়েন্স কেতিয়া কনভারজেন্স হ'ব সেই কথাটোকে বুজাই আছে ঠিক আছে আৰু আমি যেটো বেসিক ডেফিনিশন আমি পঢ়িছিলো যে when a sequence is said to be convergent he kothatu ami first here definition of convergence of sequence to ami likhilo xn is a sequence in r is said to be
convergent if for every epsilon greater than 0 there corresponds a natural number k belongs to n ঠিক আছে such that for all n greater than equal to k the terms xn satisfy mod of xn minus x is less than epsilon and this is whole for all n greater than equal to k then we can say the sequence xn is convergent right so it is a definition ঠিক আছে এটি আমি কি দেখুৱাম যে statement a considering statement a is true we are going to show statement b is also true ঠিক আছে এতিয়া চোৱা statement a কি দি আছে আমাক statement a দি আছে x converges to x বুলি দি আছে আৰু statement b কি দি আছে অলপ আগতে দেখিছা অলপ আগতে তোমালোকে মই statement খিনি দিগুনে তোমালোকে নোট ডাউন কৰিছে আই হোপ so his statement b কি দি আছে statement b দি আছে sequential convergence or definition a just a definition to di আছে right statement b a definition to just di আছে ঠিক আছে এতিয়া চোৱা statement a to true ধৰা মানে আমি কি হ'ব x to converges to x বুলি ধৰিছো that means convergent so এটো automatically statement b to কে imply নকৰিলে জানো কাৰণ b to কি হয় e b to কি হয় sequential convergence or definition right so statement a to আমি true বুলি ধৰিবলৈ আমি b to directly ক'ব পাৰো কেনেকে it's just the definition of convergence of the sequence x equal to xn so এনেকে তোমালোকে লিখি দিলে হৈ গল যে statement a to true বুলি ধৰা মানে x is converges to x means কি হয় that means x sequential convergent আৰু এটো statement b to কি হয় convergence of definition so তোমালোকে directly লিখি দিলে হল it's just the definition of convergence of the sequence x equal to xn ঠিক আছে now এতিয়া আমি কি কৰিম যে b to আমি true বুলি ধৰিবলে যেটো statement c হয় c to আমি কি দেখাম true বুলি বনাই দেখাম ঠিক আছে so এটা part proof হৈ গৈছে now we are considering statement b is true and by letting statement b is true we are going to show the statement c is also true এতিয়া চোৱা ভালকে মন কৰিবা এখিনিতে ইমান টান নহয় যেটো থিওৰাম হয় এটো ইমান টান নহয় বাস তোমালোকে খালি জাস্ট কনসেপ্ট খিনি তোমালোকে ভালকে জানিব লাগিব ঠিক আছে এতিয়া চোৱা statement b to true ধৰা মানে কি আমি কি ধৰিম যে sequential convergence আৰু convergence যেটো ক্ৰাইটেৰিয়া হয় সো এটো ইউজ কৰিম এই যেটো ডেফিনিশন হয় ডেফিনিশন টু ইউজ কৰিম that means so since the আমি ধৰিছো since the statement b is true therefore the sequence is convergent and according to the definition of convergence of sequence what we have xn is a sequence is said to be convergent if every epsilon greater than 0 there corresponds a natural number there exists at least one natural number k belongs to n such that for all n greater than equal to k the terms of the sequence xn satisfy this relation that is xn minus x less than epsilon and this is whole for all n greater than equal to k ঠিক আছে সো b to true ধৰা মানে that means এই যেটো mathematical statement হয় এটো inequality to true বুলি ধৰা right mod of xn minus x is less than epsilon and this is whole for all n greater than equal to k এতিয়া চোৱা statement c to কি দিয়া আছে statement c to আমাক কি দিয়া আছে আমাক statement c to আমাক দিয়া আছে আমি কি শো কৰিব লাগে statement c to true বুলি বলে আমি শো কৰিব লাগে statement c কি দিয়া আছে for every epsilon greater than 0 there exists a natural number k such that for all n greater than equal to k the terms satisfy that is terms of the sequence satisfy ki satisfy korabili dia ase c to xn is lying between x minus epsilon and x plus epsilon to ami dekhobole lage je a to true bli dhoribela that means statement b true bli dhoribela that means sequence is convergence zetu definition moi true bli dhori that means kunu true bli dhori je mod of xn minus the terms of the sequence satisfy this relation mod of xn minus x less than epsilon for all n greater than equal to k that means ami eta natural number k er existence pau zetu natural number by start kori tar pasor infinitely many natural number babe jodi a inequality to hold kore তেতিয়া আমি কি কও mod of xn minus x less than যদি epsilon হৈ যায় তেতিয়া আমি কি কও sequence to convergence আৰু b to statement to true বুলি ধৰা মানে মিন্স কি যে sequence to term বোৰ এই relation to satisfy কৰা
সেইটোৱে ট্ৰু বুলি ধৰা ঠিক আছে সো এটো আমি ট্ৰু বুলি ধৰিবলৈ আমি দেখাব লাগে কি স্টেটমেন্ট সি ইজ অলসো হোল দ্যাট মিন্স স্টেটমেন্ট সি ইজ অলসো এ ট্ৰু স্টেটমেন্ট ঠিক আছে আৰু হেতু দেখাবলৈ হলে কি দেখাব লাগিব দ্যাট মিন্স আমি প্ৰত্যেকটো এপসাইলন গ্ৰেটাৰ দেন 0 বাবে আমি এট লিষ্ট ওয়ান নেচাৰেল নাম্বাৰ k এক্সিস্টেন্স পাব লাগিব such that for all n greater than equal to k the terms xn satisfy this relation xn is less than greater than x minus epsilon xn is less than x plus epsilon that means আমি এই inequality to show কৰিব লাগিব তো ইয়াৰ পৰা আমি directly show কৰিব পাৰো কেনেকৈ show কৰিব পাৰো চোৱাচোন by the help of a inequality that is সেই inequality কি হয় mod of x is less than a হয় if x is lying between a and minus a so a inequality use kori by using this inequality from here by considering this inequality xn minus x is less than epsilon is true a inequality to true boli dhori bole karon b2 statement to true dhora mane a inequality to true boli dhora tetia hole a to true boli dhorile iar pora ami ki imply koribo paru by using this inequality that is mod of x is less than a if x is greater than minus a less than a to iar pora ami likhibo paru xn minus x is less than epsilon and greater than minus epsilon and this is also whole for all n greater than equal to k so iar pora etia soa a inequality to throughout tumaloke jodi x di bela add kori dia tumaloke ki paba x minus epsilon less than xn less than x plus epsilon paba and this is whole for all n greater than equal to k so ami b to true dhori bela ultimately with the help of this inequality ami ki dekhai dilu je xn greater than x minus epsilon and x plus epsilon less than x plus epsilon and this is whole for all n greater than equal to k jehetu etu dekhai dibo pailu gotike ami kobo paru je this statement b imply c that means b to true boli dhori ami c to true boli ami dekhai dibo parilu thik ase so second part to done that means a part to done hoise a part to done hoise etia next ami c to true dhori ami d to ami true boli dekhabo labo aru lastly d to true dhori bela ami a to true boli dekhabo labo thik ase so আমি এতিয়া নেক্সট পার্ট টুলে যাও আর নেক্সট পার্ট টুত আমি কি কনসিডার করিম by letting the statement c is true we are going to show the statement d is true so for that আমি কি কৰিব লাগিব so statement c to true ধৰা মানে means কি ধৰিব লাগিব c to true ধৰা মানে আমি কি কোনটো true ধৰিব লাগিব যে for every epsilon greater than 0 কারণে at least one natural number existence k existence পাও যাৰ বাবে a inequality to whole হৈ যায় কাৰ বাবে for all n greater than equal to k that means terms of the sequence lying between these two real numbers x minus epsilon and x plus epsilon মাজত থাকিব বুলি বলে আমি ধৰি লব লাগিব that means a inequality to whole কৰা বুলি ধৰি লব লাগিব statement c to true হোৱা মানে আৰু হেতু whole কৰিব কাৰ বাবে for all n greater than equal to k ৰ বাবে ঠিক আছে সো এটো ধৰি বলে আমি statement d to আমি true বুলি দেখাম এটা statement d to কি দিয়া আছে চোৱাচোন ঠিক আছে তো আমি ফার্স্ট লিখি লওঁ বাৰু এটো c to true বুলি লিখি লোৱা মানে আমি কি বুজিম হেৰ বস্তুটো লিখি লওঁ ঠিক আছে তো আমি so xn আমি consider করি no let xn x minus epsilon xn less than x plus epsilon and greater than equal to is whole false ঠিক আছে is whole মানে এই স্টেটমেন্টটো হোল কৰা বুলি বলে আমি ধৰি ললো ঠিক আছে তো কিয় কাৰণে ধৰি লৈছো কাৰণ স্টেটমেন্ট c টো আমি ট্ৰু বুলি বলে ধৰি লৈছো এতিয়া স্টেটমেন্ট d টোৱে কি কৈ আছে চোৱাচোন statement d to আমি true বুলি যে দেখাব লাগিব statement d টোৱে কি কৈ আছে statement what the statement d tells about ঠিক আছে statement d টো তোমালোকে চোৱা statement d দি আছে for every epsilon greater than 0 statement d টো is for every epsilon neighborhood nbd that means v epsilon centered at x of the point x there corresponds a natural number k belongs to n such that for all n greater than equal to k the terms xn belongs to v epsilon x that means epsilon neighborhood of the point x ঠিক আছে সো স্টেটমেন্ট d কি দিয়া আছে যে প্ৰত্যেকটো এপসাইলন নেইবাৰহুড v epsilon x of the point x ৰ বাবে যদি আমি নেচাৰেল নম্বৰ k এটা এক্সিস্টেন্স পাও
আৰু যিটো নেচাৰেল নাম্বাৰৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ ইনফাইনিটলি মেনি নেচাৰেল নাম্বাৰৰ বাবে যদি টাৰ্মছ অফ দ্য সিকুৱেন্স xn ক'ত কণ্টেইন কৰি যায় এই এপসাইলন নেইবাৰহুডটোত কণ্টেইন কৰি যায় তেতিয়া আমি ক'ব পাৰিম যে সিকুৱেন্সটো কনভাৰ্জেন্ট ঠিক আছে বাট দ্যাট মিন্স ষ্টেটমেন্ট ডি টোৱে বেসিক্যালি কি কৈ আছে যে প্ৰত্যেকটো এপসাইলন নেইবাৰহুডৰ বাবে যিকোনো এটা পইণ্ট x ৰ বাবে যদি আমি এটলিষ্ট অতি কমি এটা নেচাৰেল নাম্বাৰ কে এক্সিষ্টেন্স পাওঁ যিটো নেচাৰেল নাম্বাৰৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ ইনফাইনিটলি মেনি নেচাৰেল নাম্বাৰবোৰৰ বাবে এই টাৰ্মছ সিকুৱেন্স টু টাৰ্মবোৰ ক'ত কণ্টেইন কৰি যায় এপসাইলন নেইবাৰহুড অফ দ্য পইণ্ট x ত কণ্টেইন কৰি যায় সো ষ্টেটমেন্ট ডি টোৱে সেইখিনি কথা আমাক কৈ আছে গতিকে আমি দেখাব লাগিব কি যে ষ্টেটমেন্ট সি টু ট্ৰু বুলি ধৰি ষ্টেটমেন্ট ডি টু ট্ৰু দেখুৱাব লগা মানে মিন্স কি যে আমি এই সিকুৱেন্স যিটো সৰি ষ্টেটমেন্ট সি যিটো ষ্টেটমেন্ট ডি আছে সেইটো ট্ৰু বুলি ধৰা মানে কি যে সিকুৱেন্স টু টাৰ্মবোৰে x - এপসাইলন আৰু x + এপসাইলনৰ মাজত যদি থাকে আৰু সেই ইনইকুৱেলিটিটো যদি হোল হয় ফৰ অল এণ্ড গ্ৰেটাৰ দেন ইকুৱেল টু কে ৰ বাবে তাৰ পৰা আমি কি ইমপ্লাই কৰা দেখাব লাগিব যে এই সিকুৱেন্সৰ টাৰ্মবোৰ xn that means এই সিকুৱেন্সৰ টাৰ্মবোৰ belongs to epsilon neighborhood of x means সিকুৱেন্সৰ টাৰ্মবোৰ xn belongs to ক'ত দেখাব লাগিব epsilon neighborhood v epsilon x that means আমি ক'ত দেখাব লাগিব xn belongs to epsilon neighborhood of x means তোমালোকে তো জানাই তো epsilon neighborhood of মই কৈছো যে তোমালোক আমি কি দেখাব লাগিব actually xn belongs to v epsilon x that means epsilon neighborhood of the point x ত থকা দেখাব লাগিব that means xn ৰ সিকুৱেন্সবোৰ প্ৰত্যেকবোৰ টাৰ্মে ক'ত কন্টেইন কৰা দেখাব লাগিব এই epsilon neighborhoodটোত কন্টেইন কৰা দেখাব লাগিব of the point x আৰু কাৰ বাবে দেখাব লাগিব for all and greater than equal to k ৰ বাবে ঠিক আছে so that means আমি epsilon neighborhoodৰ অলপ আগতে কনসেপ্টটো পঢ়িছিলো যে xn belongs to ক'ত থাকিব লাগিব that means x - epsilon x + epsilon থাকিব লাগিব আৰু এই বস্তুটো আমি শো কৰিব লাগে xn belongs to x - epsilon x + epsilon by letting the statement c is true বুলি ধৰি পেলাই আমি দেখুৱাব লাগে যে সিকুৱেন্স প্ৰত্যেকটো টাৰ্মে ক'ত থাকিব লাগিব epsilon neighborhood of the point x ত থাকিব লাগিব that means প্ৰত্যেকটো টাৰ্মে এই নেইবাৰহুডটোত কন্টেইন কৰি যাব লাগিব আৰু কাৰ বাবে for all and greater than equal to k ৰ বাবে so এইখিনি দেখাই দিলে sufficient to show that the statement c and d are also equivalent ঠিক আছে so সেইখিনি কেনেকৈ দেখাম এতিয়া so x - epsilon less than xn less than x + epsilon for all and greater than equal to k হোল কৰা মানে কি হয় actually এইটোৱে কি বুজাই আছে xn belongs to x minus actually এই বস্তুটোৱে কি ইমপ্লাই কৰি আছে আমাৰ এই কথাটো ইমপ্লাই কৰি আছে নে that means statement c টো হোল কৰা মানে কি xn belongs to x - epsilon x + epsilon থকা বুলি বলে আমি ক'ব পাৰো নে সো ডাইৰেক্টলি আমি ক'ব পাৰো কিয় কাৰণে মই অলপ আগতে কৈছো তোমালোক কৈছো যে যিকোনো এটা ওপেন ইন্টাৰভেলত যিকোনো এটা নাম্বাৰ বিলং কৰা মানে আমি কি কওঁ যে this number y is greater than a and less than b so by using this concept আমি ইয়াৰ পৰা আমি এই কনসেপ্টটো ইউজ কৰি ইয়াৰ পৰা লিখিব পাৰো যে xn belongs to x - epsilon x + epsilon and this is whole for all and greater than equal to k right so ইয়াৰ পৰা আমি ডাইৰেক্টলি কি লিখিব পাৰো this is nothing but epsilon neighborhood right so ইয়াৰ পৰা কি লিখিব পাৰো xn belongs to epsilon neighborhood of x so আমি ডাইৰেক্টলি কি দেখাই দিলো যে স্টেটমেন্ট c টো যদি হোল কৰে তেনেহলে স্টেটমেন্ট d টো কি কৰিব হোল কৰিব that means statement c টো যদি ট্ৰু হয় ট্ৰু বুলি আমি ধৰি লওঁ এটো কি ইমপ্লাই কৰিব statement d টো ট্ৰু বুলি ইমপ্লাই কৰিব that means statement c and d are equivalent that means আমি statement c টো ট্ৰু বুলি ধৰি পেলাই আমি দেখাই দিলো যে statement d is also true so these two statements are basically equivalent ঠিক আছে so এটা লাষ্ট পোৰশন বাকি আছে হেটো হৈছে যে statement d টো আমি ট্ৰু বুলি ধৰি পেলাই আমি দেখাব লাগিব statement a is also holds right statement a is also true so now we are going to show what statement d by letting statement d is true statement a is also true etu keneke dekham tomaloke swa so statement d is true means ki say a statement to hold hoy jay that means xn belongs to the epsilon neighborhood of x that means epsilon neighborhood of the point x hot a xn sequence of term protect to term contain kori joy ঠিক আছে so hey consideration to loi bela আমি ultimately the sequence x converges to sequence xn converges to x আমি দেখাম that means আমি ইয়াৰ পৰা আমি কি শো কৰিম that means a statement পৰা আমি কি শো কৰিম xn is converges to x that means এটো শো কৰা means আমি কি শো কৰিম mod of xn minus x less than epsilon and this is whole for all and greater than equal to k so এই বস্তুটো শো কৰিম right so হেতু কাৰণে তোমালোকে কেনেকৈ কৰিব পাৰো মই systematically তোমালোকক দেখাই দিছো তোমালোকে ভালকৈ মন কৰিবা so for every epsilon belongs to r and which is greater than 0 so there exists a
natural number k belongs to n. So by আমি ধৰিছো কি the statement d is true, so a statement to false লিখিলো, এটো true বুলি ধৰিলো, ঠিক আছে, such that xn belongs to the epsilon neighborhood of the point x. That means আমি statement true বুলি ধৰা মানে means কি হ'ব, so এটো কি ইমপ্লাই কৰিব, this statement d is true means যে আমি প্ৰত্যেকটো epsilon greater than 0 বাবে এটা natural number k existence অতি কমে এটা natural number existence k আমি existence আমি definitely পাম, যেটো natural number পৰা start কৰি তাৰ পাছৰ infinitely many natural number বাবে sequence term বোৰ কোড contain কৰি যাব epsilon neighborhood of x ত contain কৰি যাব. So this is basically the statement d. That means statement d means true হোৱা means আমি ক'ব পাৰিম যে প্ৰত্যেকটো epsilonৰ বাবে epsilon greater than 0 বাবে এটা অতি কমে এটা natural number k existence পাম, যেটো natural number পৰা start কৰি তাৰ পাছৰ infinitely many natural number বাবে sequence term বোৰ কোড contain কৰি যাব epsilon neighborhood of the point x ত contain কৰি যাব, ঠিক আছে. সো এইখিনি আমি কথা আমি জানো, ঠিক আছে. So a statement d true বুলি ধৰা লগলে এতিয়া চোৱা since xn belongs to epsilon neighborhood of x, so ইয়াৰ পৰা আমি কি ইমপ্লাই কৰিব পাৰো, epsilon neighborhood ৰ ডেফিনিশন টো মতে x minus epsilon x plus epsilon লিখিব পাৰো, আৰু xn belongs to x minus epsilon x plus epsilon বুলি কোৱা লগলে, so by using this concept that means আমি ক'ব পাৰো যে y belongs to the open interval a b বুলি কোৱা লগলে y to a আৰু b মাজত লাই কৰে. এতিয়া চোৱা xn a to open interval লাই কৰা means কি হ'ব, so by using this concept xn is lying between and this is whole for all n greater than equal to k, right? ঠিক আছে, so এটা for all n greater than equal to k লিখি দিবা. so কি লিখিম x minus epsilon then x plus epsilon and this is whole for all n greater than equal to k. এতিয়া চোৱা ইয়াতে যদি তোমালোকে এ throw out this inequality, এই inequality টো যদি throw out this inequality তোমালোকে এটা কাম কৰা, কামটো হৈছে কি যে তোমালোকে যদি এই inequality টোত x এ মাইনাস কৰি দিয়া এই throw out this inequality, ঠিক তেতিয়া কি পাবো minus epsilon less than x minus xn minus x less than epsilon for all n greater than equal to k, ঠিক আছে. এতিয়া সো ইয়াৰ পৰা তোমালোকে কি পাবা, আলটিমেটলি এটা কথা কনক্লুড কৰিব পাৰা, আৰু সেই কথাটো হৈছে কি এটা inequality অলপ আগতে মই লিখিছিলো যে mod of x is less than a if x is lying between minus a and a. so a statement to that means a inequality যেটো concept হয় ইউজ কৰি পেলাই ইয়াতে তোমালোকে কি লিখিব পাৰা যে finally xn minus x is less than epsilon and this is whole for all n greater than equal to k, right? এটো লিখিব পাৰা, আৰু এইটোৱে কি মিন কৰে sequential convergence criteria টো ইমপ্লাই কৰে. so that is ইয়াৰ পৰা আমি কি লিখিব পাৰো, therefore that is sequence xn converges to x. that is আমি এটো কথা ক'ব পাৰো, that is or কি ক'ব পাৰো limit n tends to infinity xn equal to আমি x বুলি ক'ব পাৰো. so ultimately গোটে কিটা equivalent to statement equivalent হৈ গল. so তোমালোকে লিখিবা lastly just all the statements are equivalent. so in this way you can deal with this kind of theorems. তোমালোকে ভালকে ভিডিওটো চাবা স্কিপ নকৰাকে, আৰু ধুনিয়াকে কথাবোৰ বুজি পাবা, আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা, ঠিক আছে. so that's all about for today. যদি কিবা ডাউট থাকে মই কৈছোৱে তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰিবা, নতুবা হোৱাটছএপত মেছেজ কৰি পেলাই তোমালোকে এই ডাউটছবোৰ ক্লিয়াৰ কৰি ল'ব পাৰা, আৰু ভিডিওবোৰ যিমান পাৰা শ্বেয়াৰ কৰিবা, ঠিক আছে.